কার্বিয়াংৰ দশমুখাত্ৰী এক নিঃসংস হত্যাকাণ্ড সৃষ্টি হৈছে। সেই হত্যাকাণ্ড আমি গৰিহণা দিয়া অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ কাকি কথা আমি আজি এক শান্তিপূৰ্ণ সমদল উলিয়াইছো। সেই যি তীব্ৰ নিঃসংস হত্যাকাণ্ড সৃষ্টি হল অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ কাকি কথা আমি সেই হত্যাকাণ্ড তীব্ৰ গৰিহণা দিছো। আমি প্ৰশাসনলৈ এটা অনুৰোধ জনাইছো যে তেওঁলোকে এই তীব্ৰ গৰিহণা দি যিসকল লোক মানে যিসকল লোক ঢুকি আছিল তেওঁলোকক আমি তেওঁলোকক শাস্তি দিব লাগে। আমাৰ সেয়া অনুৰোধ যে যোনসকল লোক তাত মানে আসলে যিসকল লোক আছে তেওঁলোকক যাতে বাঁচি যাব।